नमस्कार बंधु बान्धवी सकल आपनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी सकल काइलै 23 अक्टोबर रविवार धन त्रयोदशी এই পবিত্র দিনটিত বাহিরৰ পৰা ভিতৰলৈ লৈ আনিব এই এটি বস্তু দেখিব ঘৰত ধন সম্পদ 13 গুণ বৃদ্ধি হৈছে। তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছো। বন্ধু বান্ধৱীসকল, ধন ত্ৰয়োদশী দিনটিত মা লক্ষ্মী ও কুবেৰ দেৱক পূজা প্ৰাৰ্থনা কৰা হয়। এই দিনটিত এই দুজন দেৱতাক পূজা কৰিলে বিশেষ সুফল লাভ হয়। কাতি মাহৰ কৃষ্ণপক্ষ ত্ৰয়োদশী তিথিত ধনন্তৰী জন্ম হৈছিল, সেয়েহে এই দিনটি কাতি মাহৰ ধন ত্ৰয়োদশী হিচাপে জনা যায়। সমুদ্ৰ মন্থনৰ সময়ত যেনেদৰে লক্ষ্মী প্ৰকট হৈছিল, ঠিক তেনেদৰেই ধনন্তৰীও হাতত অৰ্মিতৰ কলহ লৈ প্ৰকট হৈছিল। এই ধন ত্ৰয়োদশী দিনটিত ধাতুৰ বাচন বা সোণৰূপৰ বস্তু অনাটো খুবেই মংগল। এই কথা মন কৰা যায় যে ধন ত্ৰয়োদশীৰ দিনটিত ধন সম্পত্তি কিনিলে তাৰ 13 গুণ বৃদ্ধি পায়, সেয়েহে এই দিনটিৰ বিশেষ মহত্ব আছে। আজি ধন ত্ৰয়োদশীৰ সন্ধিয়া এনে কিছুমান ঠাই আছে, সেই ঠাইসমূহত প্ৰদীপ জ্বলোৱাটো অত্যন্ত মংগল হয়। প্ৰথমতে গোসাঁই ঘৰত এটি প্ৰদীপ জ্বলাব, দ্বিতীয়তে পদূলি মুখত এটি চাকি জ্বলাব, তৃতীয়তে মূল দুৱাৰত এটি প্ৰদীপ জ্বলাব, চতুৰ্থতে তুলসী তলত এটি প্ৰদীপ জ্বলাব, আৰু সেই তুলসী তলতে আৰু এটি প্ৰদীপ জ্বলাই সেই প্ৰদীপত এটি পৰিপূৰ্ণ লং দি ভিতৰলৈ সোমোৱাই লৈ আহিব আৰু পাকঘৰত লৈ গৈ উত্তৰ পূব দিশে ৰাখি দিব। ইয়াৰ পাছত উত্তৰ পূব দিশে হাতযোৰ কৰি মা লক্ষ্মীৰ এই মহামন্ত্ৰটি 3 বাৰ জপ কৰিব, ওম ধনপদ্ৰায় নমঃ। ইয়াৰ পাছত পিছদিনা স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি সেই প্ৰদীপত থকা লংটি শ্ৰদ্ধাভাৱেৰে তুলি আনি আপোনাৰ মানি বেগত বা ঘৰত ধন টকা ৰখোৱা ঠাইত ৰাখি থ'ব পাৰে। ইয়াৰ ফলত আপোনাৰ ঘৰত কোনোদিন ধন টকাৰ অভাৱ নঘটিব আৰু ঘৰখনত সুখ শান্তিৰে